হেল্ল' ফ্ৰেণ্ডছ, বহুত দিনৰ মূৰত পুনৰ মই আপোনালোকৰ ওচৰত এটা নতুন ৰেচিপি লৈ আহিছোঁ। আজি মই ওলকবিৰে কেনেকুৱা ধৰণে ৰৌ মাছৰ আঞ্জা বনাব পাৰি তাকে দেখুৱাবলৈ গৈ আছোঁ। তেন্তে আহকচোন চাওঁ ইয়াৰ বাবে আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই 6 পিচ ৰৌ মাছ লৈছোঁ। মাছখিনি ভালদৰে ধুই লৈছোঁ। ওলকবিৰ বাকলি গুচাই 4টা ওলকবি লৈছোঁ। এটা ডাঙৰ আলু মিডিয়াম আকাৰত এনেকুৱা ধৰণে কাটি লৈছোঁ। সৰিয়হৰ তেল আধা কাপ লৈছোঁ। তেলটো অকণমান বেছিকৈ ল'ব। এটা ডাঙৰ পিঁয়াজ দীঘলে দীঘলে এনেকুৱা ধৰণে কাটি লৈছোঁ। 2টা শুকান জলকীয়া লৈছোঁ। আদা নহৰু বটা এচামুচ ল'ব। পাঁচফোৰণ আধা চামুচতকৈও অকণমান কমকৈ ল'ব। জিৰা গুড়ি আধা চামুচ লৈছোঁ, আপুনি নল'বও পাৰে। হালধিৰ গুড়ি 2 চামুচ লৈছোঁ, নিমখটো আপুনি সোৱাদ অনুসৰি ল'ব। আৰু ধনিয়া এমুঠি লৈছোঁ, মিহি মিহিকৈ ধনিয়াখিনি কাটি লৈছোঁ। প্ৰথমতে মই ওলকবিখিনি চালাড বনোৱা ৰুকনিত এনেকুৱা ধৰণে মিহি মিহিকৈ ৰুকি লৈছোঁ। আপুনি যদি ৰুকি নলয় তেতিয়াহ'লে ভালদৰে বইল কৰিও ল'ব পাৰে বা সৰু সৰুকৈ কাটিও ল'ব পাৰে। প্ৰথমতে মই কেৰাহী এটা গেছৰ ওপৰত দি দিছোঁ আৰু মিডিয়াম ফ্লেমত ইয়াতে তেলখিনি দি দিছোঁ। গোটেইখিনি তেল দিয়াৰ পিছতে তেলখিনি একেবাৰে ভালদৰে গৰম হ'ব দিব। যিহেতু এতিয়া আমি মাছ ভাজিম, গতিকে মাছ ভাজোঁতে তেলখিনি ভালদৰে গৰম হ'ব লাগে, নহ'লে মাছখিনি ভাঙি যাব পাৰে বা কেৰাহীত লাগি যাব পাৰে। নিমখ আৰু হালধি অকণমান দি দিছোঁ। আপুনি মাছত নিমখ আৰু হালধি লেটিয়াইও ভাজিব পাৰে। গোটেইখিনি মাছ সাৱধানে দি দিব আৰু মিডিয়াম টু হাই ফ্লেমত 1 পৰা 2 মিনিটমান প্ৰথমতে এটা ছাইড ভালদৰে ভাজি উঠিবৰ কাৰণে ৰাখি দিব। যেতিয়া এটা ছাইড ভালদৰে ৰঙচুৱা পৰিব, তাৰপিছত আপুনি আনটো ছাইডো সাৱধানে ওলোটাই দিব। এনেকুৱা ধৰণে আপুনি মাছখিনি ভাজি ল'ব। গোটেইখিনি মাছ ভজা হৈ যোৱাৰ পিছত মই সাৱধানে প্লেট এখনত উলিয়াই লৈছোঁ। বেছি সিজিব নালাগে, অকণমান ৰঙচুৱা পৰিলে হৈ যাব, কাৰণ আমি এই মাছখিনি যিহেতু আঞ্জাত দিম তেতিয়াই সিজি যাব। এতিয়া ইয়াতে শুকান জলকীয়াটো দি দিছোঁ আৰু পাঁচফোৰণখিনি দি দিছোঁ। গেছৰ ফ্লেমটো মিডিয়াম ৰাখিব আৰু কেইছেকেণ্ডমান পিছতে পিঁয়াজখিনিও দি দিব। পিঁয়াজখিনি 3 মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমতে অকণমান ৰঙচুৱা পৰালৈকে ভাজি ল'ম। আৰু 3 মিনিটমান পিছতে ইয়াতে আদা নহৰুৰ পেষ্টখিনি দি দিম। আদা নহৰু বটাখিনি আপুনি পিছতো দিব পাৰে। অকণমান কেইছেকেণ্ডমানৰ কাৰণে লৰাই দিছোঁ গোটেইখিনি। আৰু তাৰ পিছতে কাটি থোৱা আলুখিনি ইয়াতে দি দিছোঁ। আপুনি যদি বিচাৰে ইয়াতে এটা বিলাহীও মিহিকৈ কাটি দি দিব পাৰে। আলুখিনি মিডিয়াম ফ্লেমত 2 মিনিটমানৰ কাৰণে এনেকুৱা ধৰণে লৰাই অকণমান ভাজি ল'ম। প্ৰথমতে হালধিৰ গুড়িখিনি দি দিছোঁ। মিক্স কৰি ল'ব গোটেইখিনি। হালধিৰ গুড়ি আপুনি তেলতো প্ৰথমতে দি দিব পাৰে। আৰু আলুখিনি দিয়াৰ 2 মিনিটমান পিছত ইয়াতে ওলকবিখিনি দি দিব। নিমখ দি দিছোঁ, নিজৰ সোৱাদ অনুসৰি নিমখ দি দিব আৰু গোটেইখিনি এবাৰ ভালদৰে তল ওপৰ কৰি মিক্স কৰি ল'ব। ওলকবিৰ পৰা পানী ভালেখিনি ওলাব, গতিকে আপুনি মিডিয়াম ফ্লেমত ঢাকনি দি 5-6 মিনিটৰ কাৰণে ৰাখি দিব। মাজতে এবাৰ চেক কৰি ল'ব যাতে পানীখিনি নোহোৱা হৈ যায়। দেখিছে গোটেই পানীখিনি নোহোৱা হৈ গৈছে। মই মাজতে চেক কৰি লৈছিলোঁ। এতিয়া জিৰাৰ গুড়িখিনি দি পুনৰ মই ভালদৰে মিক্স কৰি লৈছোঁ। কেইছেকেণ্ডমানৰ কাৰণে এনেকুৱা ধৰণে লৰাই ইয়াতে গৰম পানী 2 গিলাচমান দি দিব। পানীটো আপুনি কম বা বেছিও দিব পাৰে। মই 2 গিলাচ পানী ইয়াতে দি দিছোঁ। এতিয়া হাই ফ্লেমত এইখিনি 2-3 মিনিটৰ কাৰণে উতলিব ৰাখি দিব। যেতিয়া আঞ্জাখন ভালদৰে উতলি উঠিব তেতিয়া ইয়াতে ভাজি থোৱা মাছখিনি এড কৰি দিব। মাছখিনি দিয়াৰ পিছতে এবাৰ গোটেইখিনি মিক্স কৰি ল'ব আৰু মিডিয়াম টু হাই ফ্লেমত 3-4 মিনিটৰ কাৰণে ৰাখি দিব। আপুনি চেক কৰি চাব যাতে আলুখিনি ভালদৰে সিজি উঠে।
যদি আলুখিনি সিজি নুঠে আপুনি মিডিয়াম টু ল' ফ্লেমতো কেইমিনিটমানৰ কাৰণে ৰাখি দিব পাৰে। মই 2-3 মিনিট পিছত ঢাকনিখন গুচাই লৈছোঁ। এবাৰ মিক্স কৰি লৈছোঁ আৰু আলুখিনিও চেক কৰি লৈছোঁ, বহুত ধুনীয়াকৈ সিজি গৈছে। যদি আপুনি পানীটো কম কৰিব বিচাৰে হাই ফ্লেমত কিছু টাইম আকৌ ৰাখি দিব। ধনিয়াখিনি দি দিছোঁ এতিয়া। ধনিয়াখিনি দিয়াৰ পিছতে এবাৰ মিক্স কৰি লৈ ঢাকনিখন দি গেছটো অফ কৰি দিব। যেতিয়া অকণমান ঠাণ্ডা হ'ব আপুনি এই আঞ্জাখন পৰিৱেশন কৰিব পাৰে। ওলকবিৰে বনোৱা মাছৰ আঞ্জাখন বহুতে ভাল লাগে। এনেকুৱা ধৰণে আপুনি এবাৰ বনাই চাবচোন আৰু কেনেকুৱা পায় এই আঞ্জাখন মোক জনাবলৈ নাপাহৰিব। যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক কৰিব, লগতে শ্বেয়াৰ কৰিব। আজিলৈকে আহিছোঁ, ধন্যবাদ।